Maya, Maya, Matu Maya, tumi jano khosane, moro more Maya, tumi jen popiya tora, akakhor butino. Muru monore kolpona je tu kahuana. Namaskar, mon naam Sri Jitunath. Maya, Maya Mathu Maya, tumi jano khosane, moro more maya, maya bhora du sokuloi, hiya zuri asa hiroi, duroni re suna ki hoi, rola ki yo, maya, maya mathu maya. Tumi jen popiya tora akakhor butinoi, tumi jen abori dhora bhitore bahire boi, ukhahor gobhir piyahot tumi jen jiya sorai hoi, tumi jen popiya tora akakhor butino. Namaskar, mon naam Sri Jitunath. Mor ghor ene Dolahal, moi mama ator ghor thaku. Metric diba aji mor 4-5 bochor man hol, to metric duty moi এই গিলা দৌড়তে সোমালো ঘৰত সিমান মানে কি অলপ চলাত অসুবিধা হয়, সেইকাৰণে দেউতাৰো সিমান দেউতাৰো মানে অলপ সিমান অৱস্থা ভাল নহয় আৰু, মানে যোৱা এবছৰ ধৰি মানে কি এক্সিডেণ্ট এটা হৈ গৈছিলে, সেই এক্সিডেণ্টৰ পৰা মানে কি এতিয়া দেউতাক কাম কৰিব দিয়া নাই, মই আৰু এনেকৈ চলাই আছোঁ আৰু ঘৰ, মই গিলাতে কাম কৰোঁ, পঢ়া শুনা 2016 বাদ দিছোঁ মেট্ৰিক দি কিনে। এনে গান মই হাইস্কুলৰ পৰাই গাইছিলোঁ, মোৰ স্কুল জনতা হাইস্কুল ৰামপুৰ, তাতে মই এনে ষ্টাৰ্টিং কৰিছোঁ, মোৰ এনে কোনো ধৰণৰ ক্লাছিকেল নাই আৰু, গান শুনি শুনি গাই আছোঁ। মোৰ ফেভাৰেট ছিংগাৰ জুবিন দা, আৰু সৰুৰ পৰা মই জুবিন দাৰে গীত শুনি আহিছোঁ আৰু গাবলৈ ট্ৰাই কৰি আহিছোঁ মই আজিকালি। জুবিন দাক লগ পোৱাৰ মোৰ খুব হেঁপাহ আৰু, মানে এদিন লগ পালে আৰু মই সুখী আৰু, হেপি। তোমাতে আদি অনাদি তোমাৰে নাম ৰাগিনী, উঠৰে তৃষা সামৰি দুহাতৰ কোমল আঙুলি, পৰখী উজাই নামনি আবেগত বাগৰ সলনি, উশাহৰ গভীৰ পিয়াহত তোমাতে লিখা জীৱনী, তুমি যেন পপিয়া তৰা আকাশৰ বুটিন, মোৰ মনৰে কল্পনা যে তু কাহুৱানা, মোৰ প্ৰেমৰে থাপনা তুলসী হুৱানা, অভিনৱ মৰমেৰে বিয়াকুল কৰা না, মোৰ মনৰে কল্পনা যে তোকা হোৱানা।